নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানো হওক মেঘ ৰাখিৰ লোকসকলৰ বাবে মাৰ্চৰ মাহটো কেনেকুৱা যাব অ ল আৰু দীৰ্ঘ ই এইকেইটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে মেঘ ৰাখি চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলেগটো অল চিলেক্ট কৰি দিব প্ৰথমতে জানো হওক আপোনালোকৰ ৰাশিৰ অধিপতিৰ স্থিতি আপোনালোকে দেখিবলৈ পাৰিছে যে মংগল গ্ৰহ আপোনালোকৰ ৰাশিৰ অধিপতি হয় দ্বিতীয় ঘৰত আছে তৃতীয়স্থ হোৱাটো ভাল আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতাৰ কাৰণে ভাল কিন্তু আপোনালোকৰ ৰাশিতে দেখিবলৈ পাৰিছে যে ৰাহু গ্ৰহটোৰ স্থিতি আছে চ' কেইটামান বিশেষ ধৰণৰ বেমাৰৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব হাওফাওজনিত বেমাৰ হৃদৰোগ বা জ্বলন বা উশাহত কষ্ট পোৱা আলচাৰ মৃগী বা পাইলছৰ প্ৰব্লেম হৈ আছে বিষক্ৰিয়া বা ভ্ৰান্তিজনিত যিবিলাক বেমাৰ হয় চ' এইবিলাক ক্ষেত্ৰত আপোনালোকে সাৱধান হ'ব লাগিব আপোনালোকৰ মংগল গ্ৰহটো ইয়াৰ পৰা আকৌ আগবাঢ়িও যাব মানে কেতিয়া আগবাঢ়ি যাব মই কৈ দিছোঁ যে মংগল গ্ৰহটো আপোনালোকৰ ইয়াৰ পৰা তেৰ মাৰ্চ তাৰিখে ইয়াতে যাব তৃতীয় ঘৰত যাব আৰু আপোনালোকৰ ভাগ্যৰ স্থানত আৰু আপোনালোকৰ কৰ্মস্থানতো দৃষ্টি দিব শত্ৰু স্থানতো দৃষ্টি দিব চ' এইখিনি সময়ছোৱাত অলপ শত্ৰুৰ ফালৰ পৰা অলপ ডিষ্টাৰ্ব পাব তাৰমানে আপোনালোকৰ এইখিনি সময়ছোৱাত অলপ পৰাক্ৰম বা আপোনালোকৰ কষ্টৰ জৰিয়তে সেই শত্ৰুক দমাবলৈ সমৰ্থ হ'ব চ' এইখিনি সময়ছোৱাত আপুনি অলপ চেষ্টাটো বঢ়াব লাগিব তেতিয়া আপোনালোকে নিশ্চয় শত্ৰু দমাব পাৰিব আপোনালোকৰ কৰ্মস্থান আৰু ভাগ্যস্থানত যিহেতু দৃষ্টি আছে চ' আপোনালোকে এইখিনি সময়ছোৱাত কৰ্মপ্ৰাপ্তিৰ কাৰণেও নতুন নতুন সুযোগ সুবিধা পাব এইখিনি সময়ছোৱাত আপোনালোকৰ ৰাখিতে যিহেতু ৰাহু গ্ৰহটোৰ স্থিতি আছে ৰাহু গ্ৰহটো এটা ভ্ৰমাত্মক গ্ৰহ হয় এইখিনি সময়ছোৱাত আপোনালোকে ডাঙৰ ডিচিশ্যন পাৰপক্ষত নল'ব অন্যথা আপোনালোকৰ প্ৰব্লেমৰ ক্ৰিয়েট হ'ব পাৰে আপোনালোকৰ ৰোগৰ স্থানৰ অধিপতি শুক্ৰ গ্ৰহটো ইয়াতে তুংগী হৈ থাকি আকৌ ইয়াৰ পৰা আকৌ ইয়াতে দৃষ্টি দি আছে চ' এইখিনি সময়ছোৱাত অলপ পানী বেছিকৈ খাব অন্যথা আপোনাৰ কিডনী ৰিলেটেড প্ৰব্লেম আহিব পাৰে এইখিনি সময়ছোৱাত আপোনালোকে ধৰি লওক ছালৰ উজ্জ্বলতা কমি যোৱা বা স্কিনৰ কিবা খজুৱতিয়া হৈছে বা প্ৰব্লেম হৈছে বা ৰক্তহীনতা আপোনালোকৰ তেজৰ পৰিমাণ কমি গৈছে ঠিক আছে বা কেতিয়াবা আপোনালোকৰ হিমোগ্ল'বিন কমি গৈছে কেতিয়াবা কেটেৰেক সম্বন্ধীয় চকুৰ যে চামনি পৰে এনেকুৱা ধৰণৰ মানে বেমাৰো দেখা দিব পাৰে এইখিনি সময়ছোৱাত আপোনালোকে এইবিলাক ক্ষেত্ৰত সাৱধান হ'ব লাগিব অলপ বেছিকে পানী খাই থাকিব ফিজিকেল এক্টিভিটি ৰাখিব তেতিয়া আপোনালোকে বিশেষ টেনশ্যন ল'বলগীয়া নহয় ইয়াতে আপোনালোকে দেখিবলৈ পাৰিছে যে আপোনালোকৰ ধনটা অৱশ্যে ছেভিংছ বা ইনকামৰ ক্ষেত্ৰত কেনেকুৱা হ'ব ছেভিংছৰ ঘৰত দেখিবলৈ পাৰিছে যে মংগল গ্ৰহটো তেৰ তাৰিখলৈকে আছে চ' তেৰ তাৰিখলৈকে আপোনালোকে অলপ অধিক কষ্ট কৰিব লাগিব ছেভিংছৰ ক্ষেত্ৰত অলপ অস্থিৰতাৰে হ্ৰাস গৈছে আপোনালোকে কিছুমান ধৰি লওক ইচ্ছা নকৰাৰ ক্ষেত্ৰত আপোনালোকে খৰচ কৰিবলৈ পৰিব পাৰে আপোনালোকৰ দ্বিতীয় ঘৰৰ অধিপতি শুক্ৰ গ্ৰহটো যিহেতু ইয়াত আছে আপোনালোকৰ দ্বাদশ ঘৰত আছে আৰু ইয়াতে বাৰ মাৰ্চ তাৰিখলৈকে থাকিব উটুংগী হৈ আছে ভাল আপুনি যদি বিদেশৰ সৈতে কিবা ব্যৱসায় কৰি আছে বা ঘৰৰ পৰা দূৰত চাপ্লাই দি আছে তেতিয়া হলে আপোনালোকৰ কাৰণে ভাল এইটো ক্ষেত্ৰত আপোনালোকে যে বৃহস্পতিৰ সৈতেও যুটি বনাই আছে চ' আপোনালোকে খৰচৰ ক্ষেত্ৰত অলপ কেৱল মেইনটেইন কৰিব লাগিব আপোনালোকৰ সুখ স্বচ্ছন্দৰ যিবিলাক ধুনীয়া বস্তুৰ প্ৰতি আপোনালোকৰ খৰচ অলপ বৃদ্ধি হব পাৰে এইখিনি সময়ছোৱাত আপোনালোকে খৰচৰ ক্ষেত্ৰত সেইখিনি অলপ নজৰ ৰাখিব লাগিব ঠিক আছে

কৰিব পাৰিব তাৰমানে বুধ গ্ৰহটো হৈছে ব্যৱসায়ৰ কাৰক যিহেতু আপোনালোকৰ ইনকামৰ ঘৰত আছে আপোনালোকৰ এইখিনি সময়ত যিটো ব্যৱসায়িক মানে দিমাগ হয় আৰু ব্যৱসায়িক যিটো মগজু হয় সেইটো খুব এক্টিভ থাকিব শনিৰ সৈতে জুতিৰ কাৰণে সকলো ক্ষেত্ৰতে আপোনালোকৰ ইচ্ছা পূৰ্তিৰ ক্ষেত্ৰত অলপ পলম হোৱাৰ সম্ভাৱনা দেখা গৈছে পলম হোৱাটো স্বাভাৱিক কিন্তু আপোনালোকে ভয় নাখাব আপোনালোকে নিশ্চয় ভাল ফলে লাভ কৰিবলৈ পাৰিব আপোনালোকৰ ইয়াতে দেখিবলৈ পাৰিছে যে ইচ্ছাপুৰ্তিৰ ঘৰত কেতু গ্ৰহটোৰ ইয়াতে দৃষ্টি আছে হঠাতে আপোনালোকক ৰাইজ দিব পাৰে এইখিনি সমস্যার আপনা লগর ধন ধনাত্মক পয়সার ক্ষেত্র বৃদ্ধি হব পারে রবি গ্রহ তো আপনা লকরিয়াতে অধিপতি হই যায় ইনকামৰ বা অর ভাইস আছে আর ইয়ার পর তারিখে আপনা দ্বাদশ ঘরে যাব সো 15 তারিখ লৈকে বিশেষ ভাল আপনা লাভ কৰিবলে পাব সরকারি ক্ষেত্রৰ ফলৰ পৰা আপনা ইনকাম লাভ কৰিবলে পাৰিব 15 তারিখৰ পিছত আপনা লকল কষ্ট বা ব্যয় বেছি কৰিবলগাত পৰিব পৰা আপনা লকে ইনভেষ্টমেন্টৰ ধন অর্জন কৰিব পাৰিব হন গ্রহ তো আপনা কারণে ইনকামৰ ঘৰত মানে কৈছে যে ইয়াতে দেখুৱাই দিছো যে আপোনালোকৰ কৰ্মস্থানৰ অধিপতি আৰু ইনকামৰ ঘৰৰ অধিপতি হয় শনি গ্ৰহটো চ এইখিনি সময়ছোৱাত আপোনালোকে দুয়োটা ক্ষেত্ৰতে আপোনালোকে অধিক সুভল পাব পাৰিব ইয়াতে দেখিছে যে শনিগ্ৰহটোৱে আপোনালোকৰ বুদ্ধিৰ সৈতে যিহেতু মানে বুদ্ধিৰ কাৰক বোধৰ সৈতে যিহেতু জুতি বনাই আছে এইখিনি সময়ছোৱাত আপোনালোকে শিল বালি ইতা চিমেণ্টৰ যদি ব্যৱসায় কৰি আছে তেতিয়াহ'লে আপোনালোকে অধিক সুভল পাব পাৰিব বা যন্ত্ৰ পাতি বা লো সম্বন্ধীয় যদি ব্যৱসায় কৰি আছে বা কনষ্ট্ৰাকশ্যন সম্বন্ধীয় বস্তুৰ ব্যৱসায় কৰি আছে তেতিয়াহ'লে আপোনালোকে অধিক সুভল পাব পাৰিব আপোনালোকে অচল সম্পত্তিৰ ব্যৱসায় বা ফাৰ্ণিচাৰজনিত ব্যৱসায়ত যদি জড়িত হৈ আছে তেতিয়াহ'লে আপোনালোকে অধিক সুফল পাব পাৰিব ভাগ্যস্থানৰ ক্ষেত্ৰত চালে ভাগ্যস্থানৰ অধিপতি বৃহস্পতি গ্ৰহটো আৰম্ভ দৰতে থাকিব যিহেতু খৰচৰ কাৰক মানে আপোনালোকে সুফল পাব পাৰিব তেতিয়াহ'লে আপোনালোকে ইনকামৰ ক্ষেত্ৰতে হওক বা আপোনালোকৰ ইচ্ছা পূৰ্তিৰ ক্ষেত্ৰতে হওক ভাগ্যৰ চাপৰ্ট পাব পাৰিব আপোনালোকৰ ইয়াতে ভাগ্য পিতা ধৰ্ম গুৰুজনাৰ স্থানৰ ৰুলাৰ বৃহস্পতি গ্ৰহটো যিহেতু স্বৰাহিষ্ট হৈ আছে আপোনালোকে ঘৰৰ পৰা দূৰত গৈ যদি পঢ়ি আছে তেতিয়া হলে নিশ্চয় আপোনালোকৰ গুৰুজনৰ ফালৰ পৰা সাপোর্ট লাভ কৰিব পাৰিব বৰ্তমান সময়ছোৱাত বৃহস্পতি গ্ৰহটো আনএফ্লেক্টেড হৈ আছে সো বিশেষ টেনচন ল'বলগীয়া নাই এপ্ৰিলৰ পৰাহে অলপ প্ৰবলেমেটিক হোৱাৰ চান্সেছ আছে মানে এনে বেয়া নহয় কিন্তু তথাপিও কৈছো যে বৰ্তমান সময়ছোৱাত আপুনি ঘৰৰ পৰা দূৰত থাকি যদি কিবা কাম কৰি আছে তেতিয়াহে ভাগ্যৰ সুযোগটো আহি আছে বা আপোনালোকে যদি চাকৰি বিচাৰি আছে চাকৰিৰ ক্ষেত্ৰত ঘৰৰ পৰা অলপ দূৰতহে চাকৰি হোৱাৰ সম্ভাৱনাটো বেছি আছে বৰ্তমান সময়ছোৱাত আপোনালোকৰ প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত চলে প্ৰেমৰ স্থানৰ ৰুলাৰ আপোনালোকৰ ৰবি গ্ৰহটো ইয়াত আৰম্ভণিতে আপোনালোকৰ একাদশ ঘৰত আছে আৰু আপোনালোকৰ বিবাহৰ স্থানৰ ৰুলাৰ শুক্ৰ গ্ৰহটো ইয়াতে আপোনালোকৰ দ্বাদশস্থ হৈ আছে শুক্ৰ গ্ৰহটো যেতিয়া আপোনালোকৰ ইয়াতে আহিব মানে ইয়াতে মই ডেটটো কৈ দিছো বাৰ মাৰ্চ তাৰিখে যেতিয়া ইয়াতে আহিব ৰবি গ্ৰহটো পোন্ধৰ তাৰিখলৈকে অৱশ্যে ইয়াতে থাকিব পোন্ধৰ তাৰিখৰ পিছত দ্বাদশ ঘৰত যাব চ' বাৰ মাৰ্চ তাৰিখৰ পিছত আপোনালোকৰ শুক্ৰ গ্ৰহটো যিহেতু ইয়াতে দৃষ্টি পৰিব বিশেষকে ল'ৰাসকলৰ বাবে বিবাহৰ ক্ষেত্ৰত বহুত বহুত মানে ভাল ফলে লাভ কৰিবলৈ পাৰিব পোন্ধৰ তাৰিখলৈকে আপোনালোকৰ প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত বেয়া নহয় প্ৰেমৰ ক্ষেত্ৰত অলপ কেৱল আপুনি মানে শনি গ্ৰহটোৰো দৃষ্টি আছে যিহেতু আপোনালোকে অলপ ধৈৰ্য ধৰিব লাগিব অযথা মানে সন্দেহ বা আপোনালোকৰ কিছুমান কাজিয়া পেচালৰ সৃষ্টি নকৰিব অন্যথা আপোনালোকৰ অলপ ধৰি লওক ৰিলেশ্যনশ্বিপটো অৱনমিত হ'ব পাৰে বিবাহৰ ক্ষেত্ৰত কেতুগ্ৰহটোৰ স্থিতিৰ কাৰণে যিসকলৰ জন্মকুণ্ডলীত কেটোৰ স্থিতি খুব পীড়িত হয় বা কেৰ যদি পাপ পীড়িত হয় পাপ গ্ৰহৰ সৈতে জুতি বনাই আছে তেতিয়াহ'লে আপোনালোকৰ বৈবাহিক জীৱনৰ ক্ষেত্ৰত অলপ ধৰি লওক বিৰক্তি ভাৱ আহে আহিব পাৰে ধৰি এইখিনি সময়ছোৱাত আপোনালোকৰ ধৈৰ্য সহকাৰে চলিব তেতিয়া আপোনালোকৰ অধিক সুভল পাব পাৰিব আপোনালোকৰ সাধন শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত চালে আপোনালোকৰ সাধন শিক্ষাৰ ঘৰত দেখিবলৈ পাৰিছে যে বৃহস্পতি গ্ৰহটোৰ ইয়াতে দৃষ্টি আছে অইন কোনো গ্ৰহৰ ইয়াতে দৃষ্টি নাই তথাপিও বৃহস্পতি গ্ৰহটো বলি অৱস্থাত আছে মই আকৌ কৈ দিছো যদি আপুনি ঘৰৰ পৰা দূৰত যাই পঢ়ি আছে তেতিয়াহ'লে আপোনালোকে অধিক সহজে সুভল পাব পাৰিব মজবুত আছে চন্দ্ৰ গ্ৰহটো এটা সহজে মানে মুখ কৰি থাকে মানে দুই সমস্ত চাৰিভাগৰ একদিনৰ মূৰে মূৰে এটা ৰাশি সলনি কৰি থাকে চব প্ৰথমতে চন্দ্ৰগ্ৰহটো ইয়াতে আহিব তাৰপিছত এনেকুৱাকে যাব চ' আগবাঢ়ি থাকিব ইয়াতে মুঠতে আপোনালোকৰ যেতিয়া চন্দ্ৰ গ্ৰহটো পক্ষ বুলি হ'ব মানে পক্ষৰ ষষ্ঠীৰ পৰা মানে কৃষ্ণ পক্ষৰ ষষ্ঠীলৈকে এইখিনি সময়ছোৱাত আপোনালোকে অধিক সুভল পাব পাৰিব আপোনালোকৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত শনি গ্ৰহটোৰ দৃষ্টি আপোনালোকৰ ৰবি গ্ৰহটোৰ দৃষ্টি আৰম্ভণিতে মংগল গ্ৰহটোৰ দৃষ্টি আপোনালোকৰ এইখিনি সময়ছোৱাত টেকনিকেল এডুকেশ্যনৰ ক্ষেত্ৰতো আপোনালোকক নিশ্চয় অধিক লাভৱান্বিত কৰাব পাৰিব মংগল গ্ৰহটোৰ স্থিতিয়ে আপোনালোকৰ ইয়াতে বৰ্তমান বিশেষভাৱে মই কৈ দিছোঁ ডেটটো কৈ দিছোঁ তেৰ মাৰ্চ তাৰিখলৈকে আপোনালোকৰ টেকনিকেল এডুকেশ্যনৰ ক্ষেত্ৰত কোনোবা যদি চিভিল ইঞ্জিনিয়াৰিং পঢ়ি আছে বা মেকানিকেল ইঞ্জিনিয়াৰিং